দৰজা বন্ধ কৰি থৈছে তো এতিয়া এটো অপারেশন কৰিছে এখিনি বিলাহি এখিনি এটা হেই কৰি লব লাগিব গুড ইভিনিং আপোনাক মই এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে কুকলে আছে আৰু এতিয়া বাজিছে 5:30 তো আন্ধাৰ হোৱা কি নাই দেখিছ না কিমান ৰোদ লাই আছে তো আমি এতিয়া হেৰি অলপ দিনৰ আগতে মাতবাহত আহিছিলে যে তো তাই আহোঁতে মানে কি হ'ল কাপোৰ এৰি থৈ গ'ল তো আমি উৎপলক কৈছোঁ আমাৰ দুটা ইমান বৰ লাগিছে ক'বালে ওলাই যাওঁ বোলা বজাৰলৈ ল'লোঁ সদায় সদায় কিমান ওলাই যাম কালি এনেও বজাৰ কৈ চব্জি তব্জি বজাৰ কৈ আনিলোৱে তো বোলো বোলে মাতবাহঁতৰ ঘৰলৈ যাওঁ আৰু মাতবাহঁতক মানে মাতবাহঁতৰ কাপোৰ কানিকেইটা দি থৈও আহোঁগে ইফালে বিচনাত উলিয়াই মেলি থৈ দিছোঁ আৰু দুটামান ভৰালোঁ এইটো এটা টি চাৰ্টো দি এৰি থৈ গৈছিলে এইটো ধুই মেলি ধুনীয়াকৈ ইস্তি চিস্তি কৰি বেগত এতিয়া ভৰাম আৰু উৎপলৰ আকৌ কাইলৈ অফিচ আছে যে তো সেইটো কাৰণে সি গৈছে দাড়িখিনি অকণমান মিলাই ল'বলৈ মানে আহি পাওঁতে দেৰি হ'ব যে তো টাইম নহ'ব তো গতিকে সি এতিয়াই গৈছে সি দাড়ি চাড়ি কৈছে একেবাৰে মিলাই আহোঁগে তাৰপিছত যাম আৰু তেতিয়া পিছবেলা মানে দেৰি যিমান দেৰি হ'লেও ৰাতিলৈ আৰু যিমান দেৰি হ'লেও তেতিয়া একো অসুবিধা নহয় আৰু মই যে আপোনালোকক দেখাইছিলোঁ বজাৰৰ পৰা এযোৰ সস্তীয়া চেণ্ডেল আনিছোঁ বুলি আজি এইযোৰ যে দেখাইছিলোঁ যে দুদিন মই পিন্ধিলোঁ ইমানেই কমফৰ্টেবল নহয় মানে ইমান কম দাম লৈছে যদিও চেণ্ডেলযোৰ পিন্ধিবলৈ সঁচাকৈ বহুত কমফৰ্টেবল মানুহে কয় যে দামী চেণ্ডেলবিলাক মানে চেণ্ডেল দামী ল'ব লাগে বুলি কিন্তু সেইটো নহয় কেতিয়াবা নহয় কিছুমান মানে সস্তা চেণ্ডেলতো নহয় ইমান কমফৰ্টেবল হয় নহয় আহি পালেহি তো এতিয়া আমি ওলাইছোঁ আৰু একদম বেলিটো মুখৰ আগৰ পৰা চকুতে পৰিছে এখন এখন পাৰ্ক হয় এখনো বহুত ডাঙৰ পাৰ্ক হয় এদিন ইয়ালৈ আনিম দেই আপোনালোকক এখন পাৰ্কলৈ আমি এবাৰহে আহিছোঁ এইখন ফ্লাইট এতিয়া লেণ্ডিং কৰিব এইখন এইটো হৈছে এয়াৰপৰ্টটো পাই গ'লোঁ সেই মাতবাহঁতৰ আৰু আন্ধাৰ হোৱাই নাই এফালে আজি যে চন্দুলৈ চিংৰা টিঙৰা একো নানিলোঁ সি যদি মাহীহেঁতি চিংৰা আনিব বুলি ৰখি আছে তো তেতিয়াহ'লে আজি খালী হাতে আহিছোঁ আৰু দৰ্জা খুলিয়ে থৈছোঁ অ' দৰ্জা খোল আকৌ দৰ্জা বন্ধ কৰি থৈছে কওঁ বুলি কৰিলা নে নে কওঁ বুলি কওঁ বুলি কৰিলা নে দৰ্জাখন বন্ধ অঁ চন্দুৱে ভাবিছিলে চিংৰা আনিব নানিলোঁ মই সীতাৰাম নহয় আমাৰ সোনুৱে কি কৈছে চাই আহো সোনু কিতাপ পঢ়িছা নেকি কিতাপ কিবা এটা বনাবলৈ আছে বোলে সেইটো বনাই আছে আমি যাওঁ আৰু চিংৰা বেলেগ এদিনা আনিম হ'ব নাই তো আমি ওলাইছোঁ এতিয়া যাওঁ আৰু মা তোমাৰ ওলাই আহিব নালাগে তহঁতি দে নাযাওঁ অ' এই যে চেণ্ডেল যে মই হেৰি পৰা আনিছিলোঁ ইমানেই চফ্ট পিন্ধিবলৈ তেনেই নাম অকল ইমান অসুবানি নে হেৰি কি বুলি কয় কাৰ্ফৰ পৰা আনিছিলোঁ কাৰ্ফৰ ইমান যে চফ্ট মানে নহয় পিন্ধিবলৈ দছ দিনাম যদিও যাওঁ অঁ গৈছোঁ কিবা জ্বলিছে ন কিবা জ্বলিছে কাৰোবাৰ কিবা বনাইছে তো আমি এতিয়া আহি মানে ঘৰ পোৱাগৈ নাই মলত আহি পালোহি উৎপলৰ লেপটপৰ কিছুমান মানে ইলেক্ট্ৰিকৰ বস্তু ল'বলৈ আছে তো গতিকে ইয়াত চাৰাফ দি যে বুলি মানে ভাল দোকান এখন আছে তো তালৈ আহিছোঁ এতিয়া এইটো মলটো আহি পালোহি আমি সোমালোহি মলৰ ভিতৰত এইখিনি চব বেডশ্বীট আৰু টাৱেল বিচনাৰ মানে বেডৰুমৰ ছেকশ্যন এইখিনি এনেকুৱা যে মোৰ সৰু এখন ইমান দৰকাৰ হৈছিলে ন মই ভাবিছোঁ ধানটিৰাছত এবাৰ এনেকুৱা অকণমানি এখনকে ল'ম নেকি মানে কেতিয়াবা চব্জি যে কম চম থাকে কম থাকে তো তেতিয়া ডাঙৰটো উলিয়াই গৰম কৰাতকৈ এনেকুৱা অকণমানিটোত গৰম কৰিবলৈ ভাল হয় মানে ধানটিৰাছত ল'বই লাগিব যে তো সেইটো কাৰণে এতিয়া নলওঁ ভাবিছোঁ ধানটিৰাছৰ দিনাখনে ল'ম নেকি নহ'লে আকৌ ধানটিৰাছত খৰচ কৰিব লাগিব তো গতিকে একেবাৰতে বোলো তেতিয়াই ল'ম আৰু ইফালে ইমান ধুনীয়া ধুনীয়া এইবিলাক বক্সবিলাক দেখিছেনে কিটচেনত মানে যদি নিজৰ ঘৰ থাকে পাকঘৰত মানে ছেইম কালাৰৰ এইবিলাক সজাবলৈ ভাল লাগিব এইটো এটা ডিনাৰ ছেট বৰ ধুনীয়া লাগিছে দেই কালাৰটো এইটো কফি চফি বনোৱা হয় এইটো কফি চাহ এইবিলাক সেই সৰুটো ভাল লাগিছে সেই সৰুটো ভাল লাগিছে এইটো আমি মেইন যিটো বস্তু ল'বলৈ আহিছোঁ তাৰ পোৱাগৈ নাই এই ওচৰত এইখিনি দেখিয়ে চকু একদম পূৰা ডাঙৰ ডাঙৰ হৈ গ'লগৈ এই কিটচেনৰ বস্তুবিলাক দেখি পিনে এইখন হৈছে পাৰফিউমৰ দোকান ডুবাইত যে পাৰফিউমৰ কাৰণে বিখ্যাত বুলি ক'ব পাৰে আপোনালোকে ইয়াত ইমান মানে ভেৰাইটিজ পাৰফিউম পোৱা যায় নহয় আৰু ইয়াৰ যিসকল লোকেল যে তেওঁলোকে মানে পাৰফিউমৰ বহুত চখ ৰাখে আমাৰ বজাৰ কৰা হৈ গ'ল এতিয়া বাজিছে 10:40 বস্তু বিচাৰোঁতে ইমান দেৰি লাগি যায় নহয় আৰু ইলেক্ট্ৰিকৰ বস্তুবিলাক অকণমান চাই চিতিও ল'ব লাগে নহয় তথাপিতো দুটামান বস্তু নেপালোঁৱেই যিকেইটা পালোঁ সেইকেইটা লৈ ল'লোঁ আৰু
আজি আমি বইল মাছ বনাম দেই আৰু লগত এটো আছে হেৰি এটো কি বুলি কয় গাছটেঙা খালি এটো হেৰি হ'ব চাইনিজ হ'ব আমাৰ ইণ্ডিয়া ফলৰ নহ'ব নি চাইনা হ'ব বেম্বো চুচং চাইনা ফলৰ হ'ব কিমান চব আধা কেজি আধা কেজি দাম হেৰি হ'ব 800 টকা মান হ'ব 26.45 দিৰাম আৰু 1 কেজি 45.95 1 কেজি দাম ন এটো একেবাৰে গৰম খৰগটো নিস্তা লৈছে গৰম খৰগ আমাৰ অসমৰ গৰম খৰগটো নিস্তা লৈছে আৰু এফালে আনিছে মাছ ৰাতিপুৱা ৰাতিপুৱা যে একদম পুৰা ফ্ৰেছ মাছ কাটি আছে নে কোমল মৌ নাই পোৱা দেই কাটি আজি ফাৰ্ষ্ট টাইম ঘৰতো মাহেঁতিহে কৰে আমিতো কৰি পোৱা নাই খাবলৈ কিন্তু ভাল লাগে আকৌ দেই সেইকাৰণেহে অনুৱাইছো একেবাৰে কোমল পৰ্চনটো খাব খাই চাগে গুড মৰ্ণিং আজি নেক্সট ডে হয় আৰু এতিয়া আমাৰ ককাইদেউ মানে কি আজি ৰাতিপুৱাই বজাৰ কৰিবলৈ গ'ল কালি যে কৈছিলোঁ তাৰ অফিচ আছে বুলি তো আজি অফিচৰ পৰা ফোন কৰিলে যে সিহঁতৰ অফিচটো আজি চেনিটাইজেশ্যন হ'ব তো গতিকে ঘৰৰ পৰাই কাম চলিব তো সেইটো কাৰণে ভালেই পালোঁ আৰু সি সেইকাৰণে ৰাতিপুৱাই গৈ সেই চব্জি বজাৰ কৰি আনিলেগৈ এই ওপৰৰখিনি কাটিব লাগিব অ এইটো যে বেড গাছটো যে তিতা আহিছে কেলে তিতা হয় বা আপোনালোকে কোনোবাই জনাবচোন দেই জানিলে মানে আমি খাই চাইছোঁ গোটেই তিতা তিতা লাগিছে ন পুৰা তিতা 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 লাগিছে কেলে হয় বাৰু আপোনালোকে জনাবচোন নে আমি আনিব নেজানিলো নে কি জানো গাছ আধুই আজৰি হৈ গলো আৰু গাছ টেঙাখিনি কি কৰিলো দেখুৱাম দেই এনেকে যে হেৰি নিমখ একদম সৰহকে দিছো তাৰপিছত পানীত এনেকে তিয়াই থৈ দিছো আৰু অকমান দেৰি অকমান মানে নহয় 3 ঘণ্টামান তিয়াম বুলি ভাবিছো তাৰপিছতো যদি তিতা হয় তেতিয়া আৰু মানে চেপি ল'ম চেপা পাছত চেপি উলিয়াই ল'ম তাৰপা খাই চাম যদি তেতিয়াও তিতা হয় তেতিয়া এইখিনি পেলাই দিব লাগিব আৰু আজি ভাবিছিলো মানে ইমান মন আছিলে বইল মাছ খাম তাৰপিছত গাছ টেঙা দি পিনে খাম বুলি একদম মানে তিতা যেতিয়া ওলালে ন মনটো বেয়া লাগি গ'লগে তো বইল মাছে বনাম কিন্তু এতিয়া মানে সেই টেঙা গাছ টেঙা নিদো আৰু বেলেগ হেৰি অকল বিলাহী দি পিনে বনাম মাছ আনিছে অথনিটো দেখুৱালোৱে মাছ আনিছিলে ৰৌ মাছ আৰু মাছটোত যে কণী আছিলে সেইফালে অকমান লাগি আছে বাকী এইখিনি কণী উলিয়াই থলো সেইখিনি পিছত কণীৰ এটা জোল বনাম পিছবেলাকে আলু চালুখিনি এতিয়া উলিয়াই লওঁ আলু আছে নে আছে আলু আছে আলু আৰু পিঁয়াজ আলু আৰু পিঁয়াজ সৰহকে লৈ লৈছো অকমান তাৰপিছত লাগিব বিলাহী বিলাহীটো পুৰি দিম বিলাহী এটা দিলে হৈ যাব আদাও লাগিব নহয় আদা উলিয়াই লওঁ এইখিনি জলকীয়া যে হেৰি ডাঙৰ জলকীয়াটো আছিলে এইখিনি শুকাই গৈছে তো এনেকে থৈ দিছোঁ পাছত কেতিয়াবা কিবা ৰঙা হৈ যাব যে তেল মাৰিবলৈ ভাল হ'ব এইখিনি আদা এডোখৰ উলিয়াই লওঁ এই কেৰাহীত পানী বহাই দিলোঁ মানে মাছখিনি বনাবলৈ কাৰণে তাৰপিছত আলু কাটি ললোঁ এয়া বিলাহী মই দুটা ল'লোঁ অকণমান মানে টেঙাটো বেছিকৈ হ'লে ভাল লাগিব তো গতিকে দুটা বিলাহী লৈ ল'লোঁ তাৰপিছত এয়া আদা ৰচুন গুচালোঁ এয়া পিঁয়াজ এতিয়া পানীখিনি অকণ উতলি লওক তাৰপিছত এই আলু আৰু এই পিঁয়াজখিনি দি দিম এইটো ছাইডে হেৰি এই বিলাহী আৰু ৰচুন ডাঙৰ ৰচুন ফুটা আছে যে সেইকেইটা এইটো ছাইডে হেৰি কৰি লওঁ পুৰি লওঁ আগতে এইখন লাগিব এইকেইটা পুৰিবৰ কাৰণে এইখন নহ'লে মানে যে গেছটোত যদি ডাইৰেক্ট পুৰোঁ গেছটো বৰ লেতেৰা হৈ যায় এইখন সেইকাৰণে নতুনকৈ আনি থৈছোঁ প্লাষ্টিকৰ এইটো ছাইড কৰি দিব লাগিব নহ'লে জ্বলি যাব বিলাহীকেইটা অকণমান এতিয়া এনেকৈ কৰি দিছোঁ নহ'লে যে হেৰি আমাৰ গেছটো তলত আছে যে পটককৈ নিসিজে আমাৰ গেছটো তলত আছে মানে বুলি কওঁতে চবেই বুজি নাপাব কি হয় এই এইডাল যে আমাৰ বহুত ওখত আছে আৰু গেছৰ জুইটো যে বহুত তলত জ্বলে তো গতিকে হেৰি কৰিব লাগিব এয়া ফুটা ফুটা কৰি দিব লাগিব তাৰপিছত এয়া গোটা ৰচুন লৈ লৈছোঁ গোটা ৰচুনটো মানে এই বাকলি গুচাওঁতে যে ভাগি থাকিলে তো গতিকে আধা আধা কৰি পিনে দি দিছোঁ অকণমান অকণমান উতলিছে আৰু অকণমান লৰাই ল'ম তাৰপিছত প্ৰথমে আলু আৰু পিঁয়াজখিনি বইল হ'বলৈ দিম আলু দি দিছোঁ আলুখিনি দিয়াৰ আগতে যে মই নিমখো দিলোঁ মই সেইটো ক'বলৈকে পাহৰিছিলোঁ নিমখো দি দিলোঁ মই তাৰপিছত লগতে এই পিঁয়াজো কাটি থৈছিলোঁ যে পিঁয়াজখিনিও দি দিছোঁ বিলাহীটো পুৰিছোঁ যে আৰু ৰচুনটোৰ ইমান ধুনীয়া গোন্ধ ওলাইছে নহয় এইফালে এইখিনি মোৰ সিজি থাকে মানে আদা ৰচুন কিখিনি হেৰি পিচি লওঁ মই এয়া আদা ৰচুন লৈ লৈছোঁ পিচিবলৈ আৰু লগতে দুটা শুকান জলকীয়া অকণমান পুৰি ল'লোঁ শুকান জলকীয়াকেইটা সেইখিনি এতিয়া পিচি ল'ম আলুখিনি যে এতিয়া আধা হেৰি বইল হৈ গ'ল ফ্ৰাই ওলাইছে মুখৰ পৰা ফ্ৰাই কৰোঁ যে সদায় বইল হৈ গ'ল তো আধা বইল হৈছে এতিয়া ইয়াত আদা ৰচুনৰ পেষ্টখিনি দি দিম আদা ৰচুন আৰু জলকীয়াখিনি গুড়ি কৰি থৈছিলোঁ যে সেইখিনি দি দিম এইখিনি এতিয়া অকণমান দেৰি সিজিবলৈ দিম আমাৰ ঘৰত মানে লাইট বেয়া হ'ল তো এতিয়া সেই লাইটটো ঠিক কৰিবলৈ আহিছে ইফালে ইয়াৰ লাইট ঠিক কৰি আছে
এইখিনি বিলাহীখিনি এতিয়া হেৰি কৰি লব লাগিব পিটিকা কৰি লব লাগিব তাৰ পিছত ইয়াত দিম আলুখিনিও এতিয়া ধুনিয়াকে বইল হৈ গল এতিয়া ইয়াত এইখিনি যে বিলাহী পুৰি আৰু থৈছিলোঁ ৰসুন আৰু বিলাহী এই ৰসুন আৰু বিলাহীখিনি দি দিম এইখিনি এতিয়া 5 মিনিটমান বইল হবলৈ দিম তাৰ পিছত হেৰি মাছ কিপিছ দি দিম আৰু মাছ কিপিছ দিয়া আগতে যে মই অকমান হেৰি তাৱাখনতে ইফাল ইফাল কৰি গৰম কৰি লম এইখিনি লাহে লাহে বইল হৈ থাকক এতিয়া তাৱাখন এতিয়া অকমান গৰম হবলৈ দিছো এই ডাঙৰ সাইডে বগুৱাই দিছো মই এফালে মানে আধা আধি হিজিলে তো হুনকালে হ'ব যে তেতিয়া অকমান অকমান গৰম হৈছে তো মাছ কিপিছ इनके मैं अकमान अक गरम कर लिया जोलखिनित मोर माँखिओ दीबले पा हम माँखि कलर तो इन धुनिया उठिसे ना एपीस एपीसक इतना दीम जोलखिनित भात बनाते बासन इतना लेतरा हल फिर मैं सीजी आसा मैं बासन खि धुई लाइन धुई मिली आजरी हो गए कि भात खा भात खा उठी अक आम भात खा खाही ऊल्ब ना गुटा थे दिले एकदम बासन हो जाए मैं इफाले लाइट लगे थे मिली गोल ये लाइट तो फ्यूज हो गए एकदम आंधार आंधार हो तो इतना लगे दिल पोहर पोहर बहुत मोर ए बइल मासर आंजाखन बनी पूरा रेडी हो गल एकदम गरमा गरम खाब लगे लगते इफाले बनालो रंगा मरीचा आलू दी अकमान इने हेरी सब्जी बनाय दिलो तारपिछत इफाले सालाद काटि थैछो जलकिया उलियाबले बाकी आछे मोर हो गल किन्तु आमार ककाइदो गा धुइये आछे कापुर इफाले खस खस करि थका हुइछे नय गा धुइये आछे ता हुवाय नै ये उठनी रातिपा जे बेदगास खिनी निमख तियाय थैसलु एखिनी इटा हालधि आरो निमख दि आको बइल कय दिसु म आही पाए माने सिटा बेदगास खिनी साइसु अकमान खाइसे जे तथापि टिटा भाबतु जुवाय नै तो हेतु कारणे अनलाइनत माने हेरि छालु युट्युबत छालु एनेके हालधि आरो निमख दि बइल कय दिबोले कइसे तो इटा सासुन जदि एनेके बइल कय दिया पासत खाबोले अकमान ठीक हाय तेतिया थम नहले माने पेलाय दिबो लागिबो आरो आजि उत्पलर कि खाबोले मन गल लिसेने हेतु तो आनिले केएफसी चिकन आनिले आको या चिप्स लैसे ए चिप्स तो किन्तु खाबोले हसाके ভাল अकदे एतु सालाद चिप्स बुली कय माने सालाद तलाद लगत दिबो पारे खाबोले आलुर हाय खाली खाबोले बिराते ভাল लागे एतु जुन किन्तु जुने जदि खिनाबोले बिसाइसे तेतिया हले नखवा एतुए ভাল इयात बहुत कैलोरी थके आजिर भिदिअ तो तेतिया हले इमानते हेक कइसु जदि ভাল लागिले तेते एटा लाइक शेयर आरो सब्सक्राइब करिबोले न पाहरिबो आरो सब्सक्राइब बटन ऊपर थका बेल बटन तो दबाबले न पाहरिबो तो आजिले राखिसु बाय बाय गुड नाइट आरो एफाले मोर बेड गास खिनि पुरा बइल होइसे एखिनि अकमान लराय दिउ एतु बेटरी चला यार बेटरी नाय इता हि बेटरी आनिबो गयसे ए खुआ हेखिनि एनके इयात पेलाय थ गल माने बेटरी चलिसे यस एनके एनके चलि गयसे नि एनके एनके चलि गयसे बले मु सेन्डल तो भरिबो न त भितर।